বিষ্ণুৰাভা এতিয়া কিমান ৰাতি তুমি সাৰে আছা সাৰে আছো আমি আৰু সাৰে আছে প্ৰীতি বিহুৰ তলিত চিফুং বাহিৰ কৰুণ সুৰ বৰুকা ভৰুৰ নাচোনৰ তাল ভাগে জনতাৰ চকুৰ পানীৰে বুৰ মাজনিশা কোনে ৰাজ আলিয়েদি আক্ষেপ কৰি যায় বিষ্ণুৰাভা নাই নিজান চেলত তুমি সাৰে আছা সাৰে আছে ক্ৰূৰ ইটাৰ দেৱাল বন্দী তোমাৰ কণ্ঠৰ সুৰ নাচোনৰ লৈলাস তুমি সাৰে আছে আৰু জাগ্ৰত জনতা নিদ্ৰাবিহীন ৰাতি বিষ্ণুৰাভা এতিয়া কিমান ৰাতি বিহু পথাৰত ৰৈ আছো আমি ৰৈ আছে এয়া মনোৰমা সখী ৰাজপথ জুৰি নৱ উন্মেষ ধ্বনি হেজাৰজনৰ অবিৰাম কুৰুলি সকলোৰে মুখ প্ৰশ্নমুখৰ আজি এই বিহুৰ তলি কাৰাগাৰৰ দুৱাৰ কেতিয়া মুকলি হ'ব বন্দী সৃষ্টিয়ে কেতিয়ানো প্ৰাণ পাব প্ৰাণহীন আজি গীত মাত সুৰ প্ৰাণহীন বিহু তুলি বন্দী শিল্পীৰ বেদনাত জাকে ৰঙা জীৱনৰ উন্মাদনা সঁচা বিকৰুল মাজনিশা কোনে মৰিশালি জুৰি চিঞৰি উঠে কল্লোল বন্ধু জীৱনৰ কল্লোল দৰ্শকেপিতেল 11 পৃষ্ঠা বাকী মাজনিশা কোন ত্ৰিনয়নে পঢ়ে পোহৰ পোহৰ উদয়াচলত ৰবি নৱজীৱনীৰ প্ৰৱেশ দ্বাৰত ইতিহাস ৰল সাক্ষী বিষ্ণুৰাভা আকৌ তুলিকা লোৱা ইটাৰ দেৱালত আঁকি যোৱা সেই ছবি যি ছবিত ফুটি উঠে হেজাৰ শিল্পী উত্থান অখ্যাতজনৰ আশাৰ আবেগৰ ৰোল ইটাৰ দেৱালত জিলিকি উঠিছে দৰ্শ কেপিটেলৰ সপোন শেষ নিশা কোনে ৰাজপথেদি ৰিঙিয়াই কৈ যায় অখ্যাতজনৰ বোল লাগি হল হেঙুল হাইতাল ৰঙা তুমি সাৰে আছা আৰু সাৰে আছে তোমাৰ তুলিকা জীৱনৰ চিৰসখী তুমি য'ত আছা সৰু কাৰাগাৰ থিয় একোখনি ইটাৰ দেৱাল আমি য'ত আছো বৰপোতাশাল সত নাগপাশে বন্ধা তোমাৰে আমাৰে বিহু সন্মিলন হ'বলৈ বেলি নাই হিয়া হালধিৰে দেহ মন ধুই আমি গোট খাম নৱজীৱনৰ পুৱা বিষ্ণুৰাভা সৌৱা ঘূৰণীয়া বেলি ৰঙা মুখ ফুটে সঁচা আবেগত মুক্তিৰ কপনি শেষ নিশা সেয়া অখ্যাতজনৰ সমদল সমাগত সমস্বৰে ফুটে পোহৰ পোহৰ জীৱনৰ জয়ধ্বনি